Hey everyone, welcome back to my channel. Guys, college ho ase bahut kiba kibi fashion show, dance competition gotike bolok eta ruhi hotor khorpa goi asu college loke boli. College le ahi dekhilu je hoy ase khatriya nritor competition. গৰাকী মানে শেষৰ গৰাকী সত্ৰ দৃত্তৰ প্ৰতিযোগী আৰু ইয়াৰ পিছতে আৰম্ভ হ'ব আজিৰ আকৰ্ষণ ফেশ্বন শ্ব' কম্পিটিশ্যন আৰু ইয়া হৈ গ'ল আৰম্ভ ফেশ্বন শ্ব' কম্পিটিশ্যন আৰু এই গৰাকী হৈছে প্ৰথম প্ৰতিযোগী অঙ্কিত মণ্ডল নমস্কাৰ প্ৰিয় দৰ্শক মণ্ডলী আৰু শ্ৰদ্ধাৰ বিচাৰক মণ্ডলী মোৰ নাম পূজা বৰুৱা মই বাণিজ্য বিভাগৰ ছাত্ৰী মোৰ অভিৰুচি বুলি ক'বলৈ গ'লে মই নাচি অভিনয় কৰি আৰু ৰান্ধি ভাল পাওঁ ধন্যবাদ ফেশ্বন শ্ব'ৰ কি বুলি কয় মানুহকেইজনীক অ' আমাৰ হেৰি কি বুলি কয় নহয় মডেল অ' ইয়েছ এই আমাৰ মডেলসকল এই মডেল তই কবি না মডেল এনেকৈ কৰ পুৰস্কাৰ দিব লাগিব এই জানো বোলে 5 টকা বোলে পুৰস্কাৰ স্বৰূপে আগবঢ়োৱা হৈছে এইবাৰ কৈছে আহোমৰ বোৱাৰী
আহিছে হয়নে হয় তোমার এটা গুণ কোৱা যিটো গুণৰ কাৰণে তোমাক দৰাজনে পছন্দ কৰিব যদি নাকচ কৰে তেতিয়া কি কবা যদি সেইকেইটা নিবিচাৰে ভাল ৰাখিব জানা ভাল ৰাখিব জানা ভাত ৰান্ধিব জানা বুলি কৈছা নহয় আচ্ছা আমি যদি কওঁ যে ধৰা চাউল যদি সিজাবলৈ যাম আমি পানী তাতকৈ কিমান বেছি দিব লাগে চাউলতকৈ ঘরলেকে আর এটা আমি মানে অকমান কাম আছে তাতে গতি করে শিখব লাগবে।